তাৰমানে আজি 8টামান বজাত 7:30টামান বজাত এই আমাৰ মেইন ৰাস্তাৰ এটা টায়াৰ দোকান আছে আৰু হোটেল লাইন হোটেল এখন আছে লাইন হোটেলত গৈ পেলাই কৈছে যে এটা মন্দিৰ কত আছে তেতিয়া তেওঁ মতা মানুহ এজন স্কুটাৰ লৈ আহিছে স্কুটি এখন মন্দিৰ কত আছে তে দোকানীয়ে দেখুৱাই দিলে যে মন্দিৰটো কালী মন্দিৰ আছে আমাৰ অলপ ভিতৰত তাৰপিছত তেওঁ গৈ পেলাই কি কৰে টায়াৰ দোকান এটাত গৈ পেলাই একেবাৰে মাইকী মানুহ ড্ৰেছ পিন্ধি ল'লে পূৰা মাইকী মানুহ যেতিয়া ড্ৰেছ পিন্ধি লৈ পেলাই স্কুটাৰ লৈ পেলাই ইয়ালৈকে আহিল স্কুটিখন লৈ তেতিয়া আমাৰ মানুহবিলাকৰ সন্দেহ হ'ল আৰে এতিয়াই মতা মানুহ এতিয়াই মাইকী মানুহ হৈ গ'ল আৰু তাৰ একদম সম্পূৰ্ণ মাইকী আৰু এজনী চুলি থুলি লগাই একদম তাৰপিছত আহি পেলাই মন্দিৰত কি পূজা কৰিলে নাজানো আমাৰ পূজাৰীৰ ঘৰত সোমাই পেলাই সিহঁতে ড্ৰিংকছ কৰি আছে বাচ এইখিনিয়ে আমি ৰাইজে ধৰিলে নেকি ৰাইজে তেতিয়া ধৰিলে যে আৰু হেৰিও কৰিছে মোবাইলেদি ফটো ৰাখিছে যে সি তাত সোমাই পেলাই মদ খাই আছে কি নাম তেখেতৰ গম পাইছে নাই একো নাজানো তেওঁ হিন্দী ভাষী মানুহ কিন্তু ক'ৰ পৰা আহিছে কিবা সন্দেহ একো নাই একো গম নাপায় এই সন্ধিয়া সময়ত আহিছে ক'ৰ পৰা আহিছে কি মানুহ স্কুটিখন ইয়াতে আছে নেকি আগে পিছত তেনেকৈ আহে নেকি নাই নাই কোনোদিনতো অনা